এটা কথা স্পষ্ট যে কংগ্রেসত যেটো নীলা তেজ ব্লু ব্লাড বলি কয় এই ব্লু ব্লাডৰ প্ৰাধান্যটো আজি নহয় যিদিনাখনে মহামানৱ মহাত্মা গান্ধীয়ে কংগ্রেসটো ভঙ্গ কৰিব দিছিলে কিন্তু যিসকলে ভঙ্গ নকৰি চলাই থাকিলে তেওঁলোকে এই ব্লু ব্লাড চলাবৰ কাৰণে চলাই থাকিল ব্লু ব্লাডৰ কথাটো তেওঁলোকে আজিও এৰিব পৰা নাই সেইকাৰণে গান্ধী নেহেৰু পৰিয়ালক লৈ তেওঁলোকে ৰাজনীতি কৰি থাকে গতিকে গান্ধী নেহেৰু পৰিয়ালৰ যেতিয়া শীৰ্ষত থাকি ৰাজনীতি হ'ব তেতিয়া প্ৰতিটো স্তৰতে তেনেকুৱা বংশবাদেই আহিব গতিকে অসমতো তেনেকুৱা বংশবাদ দেখিব সকলোতে বংশবাদ দেখিব এই বংশবাদৰ পৰা তেওঁলোক ওলাব নোৱাৰে আৰু সেইকাৰণে মহামানৱ মহাত্মা গান্ধীয়ে স্বাধীনতাৰ পিছতে কৈছিল যে এই কংগ্ৰেছ দলটো ভংগ কৰি দিব লাগে ইয়াৰ প্ৰয়োজনীয়তা নাই সেইকাৰণে কৈছিল কাৰণ গান্ধীজীয়ে বুজি পাইছিলে যে ইয়াত তেনেকুৱা ধৰণৰ এটা পৰম্পৰা চলিব আৰু সেইকাৰণে আজি হয়তো যিসকলে বুজা নাছিল এতিয়া বুজি উঠিছে লাহে লাহে দেখিব যে সকলোৱে বুজি যাব এদিন আৰু সিদিনাখনেই কংগ্ৰেছ এটা এটা পৰিয়াল এটা এটা পৰিয়াল থাকিব কোনোবা অঞ্চলত এটা পৰিয়াল এইটো অঞ্চলত এটা পৰিয়াল সিমানেই আজি কংগ্ৰেছৰ ভিতৰৰ পৰা ক'ব লগা হৈছে এইটো কথাটো যে সোণৰ চামুচ মুখত লৈ আহে মুখে আজি এই কথাবিলাক এনেকুৱা মহামানৱ মহাত্মা গান্ধী দূৰদৰ্শী আছিল কাৰণে স্বাধীনতাৰ সময়তে বুজি পাইছিলে এতিয়া যিসকল সেইলোকে বুজি পোৱা নাই আমি হয়তো দহ বছৰ আগত বুজিলোঁ কাৰণে আমি গুচিলোঁ এতিয়া বুজা কিছুমান মানুহ আছে এতিয়া বুজি তেওঁলোক ওলাই আহিব তেনেকুৱাই গতিকে আমি এটাই মনত ৰাখিব যে তেওঁ মহামানৱ আছিল কাৰণে স্বাধীনতাৰ সময়তে বুজিছিল আমি অলপ মানৱ কাৰণে আমি অলপ কমত বুজিলোঁ আৰু এতিয়াৰ তলৰ যিবিলাক মানুহ তেওঁলোকে আৰু তললৈকে বুজিব এনেকৈ যোনে নুবুজে তেওঁ তললৈকে গৈ থাকিব আজি আজিৰ তাৰিখত যদি অন্য দলে ল'ব খোজে তেতিয়াহ'লে কংগ্ৰেছত এজনো মানুহ নাথাকে কেৱল বাকী দলবিলাকৰ সমস্যাটো হৈছে যে উচ্চাকাংক্ষা লৈ আহিলে ল'ব নোৱাৰি এতিয়া আমাৰ দলতে যদি কোনোবা আহিব খোজে এটা সাংসদ বিধায়ক হ'ব খুজিলেতো আমি ল'ব নোৱাৰোঁ কাৰণ সাংসদটো চৈধ্যজনে বিধায়ক 126 জনে তাতকৈতো বেছি নহয় গতিকে আমি ল'ব নোৱাৰোঁ তেনেকৈ প্ৰত্যেক দলৰে কিছুমান অসুবিধা আছে সাংসদ বিধায়ক হ'ব ইচ্ছা নকৰি যদি ৰাষ্ট্ৰ সেৱাৰ কাৰণে আহিব খোজে তেতিয়াহ'লে কংগ্ৰেছ দল একেদিনাই খালী হৈ যাব মানে পলিটিকেল যিটো দেখিবলৈ পোৱা গৈছে এতিয়া যে 24-26 বিৰোধীপূৰ্ণ এটা নিৰ্বাচন যুঁজ হ'বলৈ গৈছে নেকি চাওক আজিৰ তাৰিখত গোটেই ভাৰতবৰ্ষত মোদী ডাঙৰীয়াৰ নেতৃত্বত যিটো পৰিৱেশ হৈছে এই পৰিৱেশত মই এই বছৰ এই 24 চনৰ নিৰ্বাচনত বিৰোধী শূন্য বুলি নকওঁ কিন্তু ভাৰতবৰ্ষৰ এটা বৃহৎ সংখ্যাৰ জনসাধাৰণে বিচাৰিছে যে মোদীজীৰ নেতৃত্বত তৃতীয়বাৰৰ কাৰণে চৰকাৰ হওক ভাৰতবৰ্ষখন বিশ্বগুৰুৰ পৰ্যায়লৈ আগবাঢ়ি যাওক দেখিছে ভাৰতবৰ্ষত 10 বছৰত কি পৰিৱৰ্তন হৈছে সেই পৰিৱৰ্তনৰ ধাৰাটো থকাটো বিচাৰিছে সেইকাৰণে সৰহসংখ্যক মানুহে বিচাৰিছে আৰু ৰাইজৰ জনমতকনো জন নেতাসকলে কেনেকৈ ওলাই কৰিব সেইকাৰণে নেতাসকলে ৰাইজৰ পালছটো যেতিয়া বুজি উঠিছে যে ৰাইজ এইটো লাইনত আছে গতিকে আমিনো বিপৰীত লাইনত কৰে সেইকাৰণে আহিব বিচাৰে এক প্ৰকাৰ বিৰোধী শূন্য হ'বলৈ গৈ আছে এক প্ৰকাৰ অসমত কথাটো এনেকুৱা যে অসমত এছাম মানুহ আছে যে অসমৰ যিটো সত্তা এই সত্তাৰ বিপৰীতে কাম কৰা মানুহ আছে এই এই প্ৰচেষ্টাটো স্বাধীনতাৰ আগৰ পৰাই আছাম মানুহে কৰি আহিছে সেই সত্তাটোত থকা মানুহবিলাকে কেতিয়াও বিৰোধী আমাৰ ব্যৱস্থাত আহিব নোৱাৰে সিহঁত বিৰোধী হৈয়ে থাকিব কাৰণ আমাৰ ব্যৱস্থাটোত আহিব লাগিলে সেই সত্তাটোৰ লগত থাকিব লাগিব ন সেই সত্তাৰ বিৰোধীতে থকা মানুহখিনিত আহিব নোৱাৰে সেইকাৰণে এছাম বিৰোধী থাকিবই সেইচাম বিৰোধী নাম UDF কওক নাম কংগ্ৰেছ কওক নাম ৰাইজৰ দল কওক নাম AJP কওক যি নকওক কিবা দলৰ মাজেৰে আমাৰ বিৰোধিতা কৰি থাকিব কাৰণ সেইচাম মানুহ আমাৰ লগত আহিব নোৱাৰে মানে এনেকুৱা মানে চৰ অঞ্চলৰ মিয়া মুছলমানে কংগ্ৰেছ চলাবলগীয়া হ'ব নেকি মই চৰ অঞ্চলৰ মিয়া বুলি নকওঁ মই এইটো কথাই ক'ম যে অসমত অসমীয়াৰ যিটো সত্তা এই সত্তাটোক বুজি নোপোৱা বা ভাৰতীয়ৰ যিটো সত্তা এইটোক বুজি নোপোৱা এচাম মানুহ আছে এই সত্তাটোক আঘাত কৰিব বিচৰা এচাম মানুহ আছে সেইচাম মানুহ চৰৰ মিয়াই হওক বা আমাৰ বিহপুৰীয়াৰ মানে বৰাই হওক এনেকুৱা যিবিলাক সত্তাক আঘাত কৰিব বিচৰা মানুহবিলাক থাকিব মইতো ক'লোঁ যে বেলেগ দলবিলাকে ল'ব খুজিলে চব আহি যাব মই লিষ্টটো এইটোৱে কৈছোঁ যে আপোনালোকে যিখন বিৰোধীৰ নেতা বুলি কয় তেওঁলোক সকলোকে সুধি চাওক তেওঁলোক আহিবৰ কাৰণে ৰেডি কেৱল আমি ল'ব পাৰোঁ নে নোৱাৰোঁ সেইটো ডাঙৰ কথা বা AJPয়ে ল'ব পাৰে নে নোৱাৰে বা অন্যান্য যিবিলাক দলত তেওঁ যাব খোজে সেইবিলাকে ল'ব পাৰে নে নোৱাৰে সেইটো কথা